সেইজনী ছোৱালীক জীৱনসংগী বনাব যিজনী ছোৱালীয়ে উপহাৰৰ আশা নকৰে বৰঞ্চ আপোনাক এটা উপহাৰ বুলি ভাবে যিকোনো পৰিস্থিতিতে নিজকে খাপ খুৱাই লওক টেঙৰ হ'বলৈ হ'লে ভয় কৰিলে নহ'ব সাহসী হওক মাজে মাজে ইচ্ছাকৃতভাৱে ভুল কৰক মনত ৰাখিব ভুল এনেকুৱাহে কৰিব য'ত আপুনি নিজকে শুধৰণি কৰিব পাৰিব কিন্তু এনেকুৱা ভুল কেতিয়াও নকৰিব যি ভুলৰ কোনো শুধৰণি নাই নিজৰ লক্ষ্য আৰু উদ্দেশ্যৰ সম্পৰ্কে কেতিয়াও কাকো নক'ব ভাল পাওঁ এই কথাষাৰ ক'বলৈ যিমান সহজ আচলতে ভালপোৱাৰ পথটো ইমানো সহজ নহয় সেয়েহে অধিকাংশ মানুহেই এই ভাল পথ অসফল হয় প্ৰায়সকলৰ মাজত সম্পৰ্কৰ বিচ্ছেদ ঘটে সফল ভালপোৱা বুলি কেতিয়া ক'ব পাৰিব যেতিয়া ইজনে সিজনৰ দুখৰ সময়তে হওক নাইবা সুখৰ সময়তে হওক কাষত পাব বিশ্বাসৰ মৰ্যাদা থাকিব আৰু ইজনে সিজনৰ প্ৰতি সন্মান থাকিব তেতিয়াই আপুনি ক'ব পাৰিব এই ভাল পোৱাত মই সফল যিজনে আপোনাক বিশ্বাস কৰে তেওঁক কেতিয়াও মিছা কথা নক'ব আৰু যিজনে আপোনাক বাৰে বাৰে মিছা কথা কয় তেওঁক কেতিয়াও বিশ্বাস নকৰিব জীৱনে আপোনাক বহুত কিবা কিবি শিকাই দিব আৰু সেই শিক্ষাবোৰ যদি আপুনি মনে প্ৰাণে গ্ৰহণ কৰিব নোৱাৰে তেনেহ'লে জীৱনে আপোনাৰ কাষৰ পৰা বহুত কিবা কিবি কাঢ়ি দিব সম্পৰ্কবোৰ বিশ্বাসৰ লগত জড়িত হ'ব লাগে সৌন্দৰ্যৰ লগত নহয় কাৰণ সৌন্দৰ্য শেষ হৈ যায় কিন্তু বিশ্বাসবোৰ চিৰদিনলৈ থাকি যায় এই তিনিটা প্ৰতিশ্ৰুতি সদায় মনত ৰাখিব এক যেতিয়া খঙত থাকিব তেতিয়া উত্তৰ নিদিব দুই যেতিয়া আপুনি আনন্দত থাকিব তেতিয়া প্ৰতিজ্ঞাবদ্ধ নহ'ব তিনি যেতিয়া দুখত থাকিব তেতিয়া কোনো সিদ্ধান্ত নল'ব চকু পানী সকলোৱে দেখে কিন্তু ইয়াৰ কষ্ট কোনেও নেদেখে পোৱাৰ আনন্দছুদিন থাকে কিন্তু নোপোৱাৰ বেদনাত গোটেই জীৱন থাকে টকা আৰু সময়ৰ মাজত থকা পাৰ্থক্যটো কি জানেনে আপুনি সকলো সময়তে জানিব যে আপোনাৰ কাষত কিমান টকা আছে কিন্তু আপুনি কেতিয়াও এইটো নাজানিব যে আপোনাৰ কাষত আৰু কিমান সময় আছে সেইকাৰণে জীৱনৰ প্ৰতিটো মুহূৰ্ততে এনজয় কৰক বেইমানিয়ে কেতিয়াও অনুতপ্ত নহয় স্বাৰ্থপৰে কেতিয়াও কৃতজ্ঞতা স্বীকাৰ নকৰে আৰু সুবিধাবাদী কেতিয়াও কাৰো আপোন হ'ব নোৱাৰে হাঁহি সুন্দৰ হাঁহিব জানিলে কথা সুন্দৰ ক'ব জানিলে মন সুন্দৰ সুখী থাকিলে আৰু জীৱন সুন্দৰ ভগৱানক মনত ৰাখিলে কাৰোবাক ভাল পোৱাটো অপৰাধ নহয় অপৰাধ হ'ল তেওঁক হাজাৰটা সপোন দেখুৱাই মাছ বাটতে এৰি দিয়াটোহে ধন সম্পত্তি থাকিলেই আপুনি ভাগ্যৱান নহয় ভাগ্যৱান সেইজন ব্যক্তি যাৰ কাষত এজন ভাল জীৱনসংগী আছে কথাষাৰ তিতা হ'লেও কিন্তু সত্য আপুনি যাৰ কাষত সহজ সৰল হ'ব তেওঁ আপোনাক সস্তা ভাবি এৰি গুচি যাব দুটা বস্তুৰ প্ৰতি মানুহৰ গোটেই জীৱন আক্ষেপ থাকি যায় হেৰাই যোৱা মানুহ আৰু হেৰাই যোৱা সময় সুন্দৰ মানুহ বিচাৰি আপুনি সুন্দৰ জীৱনটো নষ্ট নকৰিব কাৰণ এই পৃথিৱীত সুন্দৰ মানুহৰ অভাৱ নাই কিন্তু সুন্দৰ মনৰ মানুহৰ বহুত অভাৱ ভাল পোৱা হ'ল এখন কিতাপ আৰু ভুল বুজাবুজি হ'ল এটা পৃষ্ঠা যদি কাৰোবাক সঁচাই ভাল পায় আপুনি তেনেহ'লে এটা পৃষ্ঠাৰ কাৰণে গোটেই কিতাপখন হেৰুৱাই নিদিব মূৰ্খ মানুহে ঢোকা খায় সৎ মানুহে কষ্ট পায় আৰু স্বাৰ্থপৰ মানুহে আনন্দত দিন কটায় এইটোৱেই বাস্তৱ জীৱনত সফল হ'বলৈ প্ৰতিদিনে ৰাতিপুৱা এই পাঁচটা কথা নিজকে ক'ব মই শ্ৰেষ্ঠ মই কৰিব পাৰিম সৃষ্টিকৰ্তা সকলো সময়ত আমাৰ লগত আছে মই জয়ী আজিৰ দিনটো মোৰ পজিটিভ থাকক এই পজিটিভিটিয়ে আপোনাৰ জীৱন সুন্দৰ কৰি তুলিব আপোনাক সফল কৰি তুলিব আপুনি সদায় সুখী থাকিব